কে কে মানেই শৈশব, কে কে মানেই যুগ, কে কে মানেই প্ৰথম প্ৰেম, কে কে মানেই যেন এক আবেগ, ষাঠি সত্তৰ দশকৰ পাছত অধিকাংশ শ্ৰোতাই আছিল নব্বৈ দশকৰ গীতৰ গুণমুগ্ধ। যি সময়ত কুমাৰ চানু, উদিত নাৰায়ণ, সোনু নিগম, শান আদিৰ দৰে শিল্পীয়ে খোপনি পুতিছিল, সেই নব্বৈ দশকৰ শেষৰ ফালে নিজস্ব গায়ন শৈলীৰে শ্ৰোতাৰ হৃদয়ত এক সুকীয়া স্থান দখল কৰিছিল এক কণ্ঠ। সেই কণ্ঠই আছিল কে কে, অৰ্থাৎ কৃষ্ণ কুমাৰ গুণনাথ। 1999 চনত মুক্তি লাভ কৰা পল শীৰ্ষক এলবামৰ ইয়াৰো আৰু প্যাৰ কে পল শীৰ্ষক গীত দুটি সেই সময়ৰ জনাদৃত গীতসমূহৰ ভিতৰত আছিল অন্যতম। তাৰ পাছতেই হাম দিল দে চুকে সনম বোল ছবিৰ তৰপ তৰপ কে ইছ দিল ছে শীৰ্ষক গীতটিৰ জৰিয়তে সফলতাৰ শিখৰ চুমিবলৈ সক্ষম হৈছিল কে কে। তাৰ পাছৰে পৰাই সকলোৰে মুখে মুখে কেৱল এটাই নাম কে কে। ১৯৬৮ চনৰ 23 আগষ্টত দিল্লীত জন্মগ্ৰহণ কৰা কে কে, অৰ্থাৎ কৃষ্ণ কুমাৰ গুণনাথে দিল্লীৰ কৰোৰিমল কলেজৰ পৰা আনুষ্ঠানিক শিক্ষা শেষ কৰাৰ পাছত হোটেল ইণ্ডাষ্ট্ৰীত মাৰ্কেটিং এক্সিকিউটিভ হিচাপে কৰ্মৰত আছিল। ১৯৯৪ চনত আইতাক আৰু মাকৰ পৰা পোৱা প্ৰেৰণা আৰু অলেখ সপোন বুকুত বান্ধি তেওঁ ঢাপলি মেলিছিল মায়ানগৰী মুম্বাইত। একাগ্ৰতা আৰু অধ্যৱসায়ৰ বলত অতি কম সময়তে তেওঁ এটাৰ পাছত আনটো গীত শ্ৰোতাক উপহাৰ দিছিল। ১৯৯৯ চনত জ্যোতিকৃষ্ণৰ সৈতে বিবাহপাশত আবদ্ধ হোৱা কে কে আছিল নকুল কৃষ্ণ আৰু তামৰা কৃষ্ণৰ পিতৃ। তেওঁ আছিল গানৰ মাজত থাকি ভাল পোৱা মানুহ। গুণমুগ্ধৰ মাজত থাকি ভাল পোৱা মানুহ আছিল কে কে। আৰু সেয়ে হয়তো শ্ৰোতা দৰ্শকৰ সন্মুখত মঞ্চত গীত পৰিৱেশন কৰি থকাৰ মাজতে তেওঁ গুচি গ'ল কেতিয়াও ঘূৰি নহা বাটেৰে। বহুকেইটা ভাষাত বহু গীত উপহাৰ দি যোৱা এইগৰাকী শিল্পীয়ে গীত পৰিৱেশন কৰিছিল অসমীয়া ভাষাটো। আজি শোকস্তব্ধ দেশবাসী, একেবাৰেই গুচি গ'ল তেওঁ। কিছু স্মৃতি লৈ কিছু স্মৃতি থৈ। নিউজ ডেস্ক, ঈশান নিউজ।